বজাৰত খাদ্য সামগ্ৰীৰ অত্যাধিক মূল্যবৃদ্ধি যাৰ বাবে বিপাঙত সৰ্বসাধাৰণ ৰাইজ কানহাৰ নাই ৰাইজৰ বিয়াগুম যোগান বিভাগৰ এই মূল্যবৃদ্ধি কিয় ৰোধ কৰিব পৰা নাই ৰাজ্য চৰকাৰে সাপ্তাহিক বজাৰত ৰাইজৰ মাজত আজি এই মূল্যবৃদ্ধিৰ সন্দৰ্ভত ৰাইজৰ মনোভাৱ ল'বলৈ শিৱসাগৰ চেৰেকাপাৰ শনিবৰীয়া সাপ্তাহিক বজাৰত আমাৰ সাংঘাতিক ব্যুৰো ৰিপৰ্ট পাটকাই টিভি। আপুনি আজি শনি বজাৰত বহিছে যিহেতু বিক্ৰেতা হিচাপে, আপুনি আপোনাৰ ফলপ্ৰসূভাৱে আপুনি বিক্ৰী আপোনাৰ হৈছে নেকি নে নাই হোৱা? হৈছে, ইয়াতে মানে যিখিনি সজাগ কাষ্টমাৰ যিখিনি ভাল আছে তেওঁলোকে সদায় মানে বস্তুবোৰ কোৱালিটিৰ ওপৰত গুৰুত্ব দিছে, কাৰণ আমাৰ ভেজাল খাদ্য বহুত আহিছে, এই ভেজাল খাদ্যৰ পৰা মানুহৰ বেমাৰ আজাৰ বহুত বেছি হৈছে। সেইটো কাৰণে মই ঘৰতে নিজে তৈয়াৰ কৰিছোঁ যিটো খাপি সৰিয়হৰ তেল, সেইটো কিন্তু বহুতে ৰাইজে মানে বহুত আঁকোৱালি লৈছে, সেইটো কাৰণে বহুত ভাল লাগে। আপুনি যিটো বিক্ৰী হৈছে আপুনি মনে বিচৰাভাৱে হৈছেনে? মনে বিচৰাভাৱে নাই হোৱা, তথাপিতো তাৰমানে কাৰণ কি বুলি ভাবে? ইয়াৰ কাৰণ আচলতে মূল্যবৃদ্ধিটো বহুত বেছি হৈছে। আজি মই 1 কেজি সৰিয়হ ল'বলৈ যাওঁতে মই 65 টকা ল'বলগীয়া হৈছে, আৰু তাৰপিছত মই যদি তাত মানে ৰিঅ' দিবলৈ যাওঁতে মই মানুহক 2 টকা বেছি ক'বলগীয়া হৈছে, কিন্তু তেওঁলোকে অকণমান মানে মূল্যবৃদ্ধিটোত হেৰি কৰে। গতিকে আপুনি কি কি বস্তু ল'লে? মই ল'লোঁ ঠেকেৰা, ল'লোঁ গোলনেমু, ল'লোঁ ঢেকীয়া, ল'লোঁ তাৰপৰা তিতা কেৰেলা, ল'লোঁ পাণ, ল'লোঁ তামোল, ল'লোঁ। আপুনি এয়া মূল্য সম্পৰ্কে আপোনাৰ কি অনুভৱ হয়? এতিয়া যিটো বৃদ্ধি হৈছে, যথেষ্ট মূল্য বৃদ্ধি হৈছে, বৃদ্ধি হৈছে, এতিয়া যদি 2 টকা 3 টকা কমাই দিয়ে সকলোৱে চলিবলৈ সুবিধা হয় আৰু, এতিয়া 60 টকা 70 টকা দি পিনে খাবলৈও ভয়লগীয়া হৈছে। 1 কেজি দাম 1 কেজি গুচি গৈছেগৈ।